অসমৰ ইউটিউবাৰ আছে আৰু সেইজন অসমৰ ইউটিউবাৰ নামেই যে সাজিন আক্তাৰ আৰু বৰ্তমান মই সাজিন আক্তাৰৰ ওপৰত এটা হাঁহি উঠিছে হাঁহি উঠা মানে হাঁহি উঠিবলগীয়া কাৰ্য বন্ধুসকল মানে কেনেকুৱা যে সাজিন আক্তাৰে বৰ্তমান সেই অকল ষ্টুডেণ্টৰ কাৰণে লাগি আছে যিসকল ষ্টুডেণ্টে এই কভিডৰ পৰিস্থিতিৰ কাৰণে পৰীক্ষা দিব নিবিচাৰে ঠিক আছে গতিকে তেখেতসকলে প্ৰটেষ্ট কৰি আছে যে মানে আমি কেনচেল দ্য বৰ্ড এক্সাম বুলি প্ৰটেষ্ট কৰি আছে আৰু সাজিন আক্তাৰে এটা লিডাৰশ্বিপ লৈ পেলাই নিজৰ যিখিনি কাৰ্যক্ষমতা আছে নিজৰ কাৰ্যক্ষমতাখিনি আগুৱাই লৈ গৈ আছে যাতে পৰীক্ষাটো কেনচেল হওক আৰু যিহেতু মেক্সিমাম ষ্টুডেণ্টে এইটো কথা বিচাৰিছে যিহেতু কভিডৰ ছিটুৱেশ্যন ইমান বেয়া কিন্তু ময়ো ধৰক এটা ভিডিঅ' বনাইছিলোঁ এজন গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে যে যিহেতু সাজিন আক্তাৰে কৈছে যে পৰীক্ষা হ'ব নালাগে বা কিবা এনেকুৱা চবৰে নিজা এটা গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে অধিকাৰ থাকে তেখেতেও কৈছে ময়ো কৈছোঁ যে মই কি কৈছোঁ যদি কভিড ছিটুৱেশ্যন ভাল হয় তেতিয়াহ'লে পৰীক্ষা পাতিব লাগে কাৰণ সকলো ষ্টুডেণ্টে অকল পাছ চাৰ্টিফিকেটখন পাব নিবিচাৰে কাৰণ সকলোৰে ষ্টুডেণ্টৰ এটা সৰুৰ পৰা আশা থাকে যে মই মেট্ৰিকত ভাল ৰিজাল্ট কৰিম বা হাই ছেকেণ্ডাৰী এক্সামিনেশ্যনত ভাল ৰিজাল্ট কৰিম বাৰু মই এইটো কথা ক'ব নাযাওঁ যে সাজিন আক্তাৰে এতিয়া বৰ্তমান বহুতখিনি ষ্টুডেণ্টক ছাপৰ্ট কৰি পেলাই কিবা কোৰ্ট পৰ্যন্ত গুচি গৈছে তেখেতে যে পৰীক্ষাটো কেনচেল কৰিব লাগে আৰু ছাত্ৰ সমাজৰ বিপুল দাবীত বহুতো ছাত্ৰ সমাজৰ বিপুল দাবীত ঠিক আছে সকলোৰে নিজা নিজা অধিকাৰ আছে মইতো কথাত মোৰ একো মাত মাতিবলগীয়া নাই খালি এটা কথা মই মাত মাতিছোঁ যে বহুতে ষ্টুডেণ্টে কেনচেল বৰ্ড এক্সাম মানে বৰ্ড এক্সামটো কেনচেল হ'ব বুলি বহুতে ছাত্ৰ ছাত্ৰীয়ে পঢ়া নাই মই এই ভিডিঅ'টোৰ জৰিয়তে জনাইছোঁ যে বৰ্ড এক্সাম কেনচেল হয় নহয় সেইটো একদম চৰকাৰৰ হাতত আছে এডুকেশ্যনেল ডিপাৰ্টমেণ্টৰ হাতত আছে আৰু কোৰ্টৰ হাতত আছে ঠিক আছে গতিকে তোমালোকে মেইন কথা তোমালোকে পঢ়াটো কেতিয়াও নেৰিবা পঢ়াটো পঢ়ি থাকিবা এতিয়া কথাটো হৈছে সাজিন আক্তাৰে যিবিলাক ষ্টুডেণ্টক ছাপৰ্ট কৰি আছে যে কেনচেল দ্য বৰ্ড এক্সাম বুলি কৈছে এতিয়া পৰীক্ষাটো কেনচেল হ'ব লাগে কিন্তু যিসকল ষ্টুডেণ্টে কেনচেল দ্য বৰ্ড এক্সাম বুলি কৈ আছে মই আজি কিছুদিনৰ পৰা ভিডিঅ' বনাই আছোঁ যে পৰীক্ষাটো কেনচেল হ'ব নালাগে যদিহে কভিড ছিটুৱেশ্যনটো নিৰ্মূল হয় কভিড ছিটুৱেশ্যনটো যদি কণ্ট্ৰলৰ অৱস্থাত আহে যিহেতু চৰকাৰে ইমানখিনি লাগিয়ে আছে যাতে আমাৰ অসমৰ কভিড ছিটুৱেশ্যনটো খুব ধুনীয়া এটা পৰ্যায়ত আহক আৰু আমাৰ অসমৰ জনসাধাৰণে সেইখিনি বস্তুত লাগি আছে সকলোৱে নিজৰ নিজৰ ছ'চিয়েল ডিষ্টেন্সিং মানি আছে সকলোৱে মাস্ক পিন্ধি আছে ঠিক আছে আৰু চৰকাৰেও যথেষ্ট পৰিমাণে ট্ৰাই কৰিছে যাতে অসমত কভিড ছিটুৱেশ্যনটো নিৰ্মূল হ'লে আমি কি মেট্ৰিক পৰীক্ষা বা হাই ছেকেণ্ডাৰী পৰীক্ষাবিলাক পাতিব পাৰোঁ ঠিক আছে ইমানকৈলৈকে ঠিকেই আছে কিন্তু সাজিন আক্তাৰৰ ওপৰত মই হাঁহি উঠাৰ মানে কথাটো এইটোৱে যে যিসকল ল'ৰা ছোৱালীক তেখেতসকলে প্ৰতিনিধিত্ব কৰি আছে যে কেনচেল দ্য বৰ্ড এক্সাম পৰীক্ষাবিলাক কেনচেল হ'ব লাগে তেখেতসকলৰ মতামতত মই একো কথা ক'ব নাযাওঁ কেৱল তেখেতসকলৰ মতামতত মই এটাই মানে কমপ্লেইন আছে যাতে ষ্টুডেণ্টবিলাকে বিচলিত নহৈ পেলাই নিজৰ পঢ়া শুনা কমপ্লিট কৰি থাকে ঠিক আছে গতিকে আজি সাজিন আক্তাৰে কিবা এটা কোৰ্টত কিবা এটা দাখিল কৰিলে তেখেতৰ এডভকেটৰ জৰিয়তে এইটো নহয় যে পৰীক্ষাটো কেনচেল হ'ব ঠিক আছে গতিকে পৰীক্ষাটো গোটেইবিলাক চালি জাৰি পেলাই কভিডৰ যিটো পৰিস্থিতি আমাৰ অসমত গোটেইবিলাক চালি জাৰি পেলাইহে কভিডৰ ছিটুৱেশ্যনটো যদি এটা ষ্টেণ্ডাৰ্ড পজিশ্যন থাকে তেতিয়াহ'লে মেট্ৰিক পৰীক্ষা পতাৰ চৰকাৰে সম্পূৰ্ণৰূপে সম্ভাৱনা আছে গতিকে মই এটা কথা হাঁহি উঠিছে কাৰণ সাজিন আক্তাৰে যিবিলাক ল'ৰা ছোৱালীক প্ৰতিনিধিত্ব কৰি আছে সেইবিলাকৰে কিছুমান ল'ৰা ছোৱালী আহি পেলাই মোৰ ভিডিঅ'ৰ তলত উল্টা পুল্টা কমেণ্ট দি আছে আৰু সেই অকল ষ্টুডেণ্টৰ কাৰণে সাজিন আক্তাৰে লাগি আছে মই যে সাজিন আক্তাৰ ভাই মই এটা কথা তোমাক মই সুধোঁ এই অকল ল'ৰা ছোৱালী এখেতসকল বাৰু অসমৰ যিখিনি পৰীক্ষাৰ্থী এখন অকল কেনেধৰণৰ পৰীক্ষাৰ্থী ব্ৰাদাৰ হা তুমি ইহঁতৰ কাৰণে লাগি আছা যে কেনচেল দ্য বৰ্ড এক্সাম পৰীক্ষা কেনচেল হয় নহয় এইটো পিছৰ কথা কিন্তু তুমি লাগি আছা মেক্সিমাম ষ্টুডেণ্টৰ ফেভাৰ তুমি লিডাৰশ্বিপ দি আছা ঠিক আছে সকলোৰে এটা গণতান্ত্ৰিক অধিকাৰ থাকে তুমি লাগি আছা ইয়াত মই ক'বলগীয়া একো নাই মই কেৱল কি কৈছিলোঁ যে মই কেৱল কৈছিলোঁ তোমালোকৰ ফেভাৰটো যদি কোনোবা মাত মাতে তোমালোকে পঢ়াটো নেৰিবা এইবিলাক যে কেনচেল বৰ্ড এক্সাম কিবা কানি এইবিলাকৰ ওপৰত তোমালোকে বেছি মাথা নষ্ট নকৰি পেলাই তোমালোকে নিজৰ পঢ়া শুনা মানে কমপ্লিট কৰিবা সেইখিনি কথা কৈ দিয়াৰ পিছতে কিছুমান ল'ৰা ছোৱালীয়ে উল্টা পুল্টাভাৱে আমাৰ অসমৰ কিছুমান শিক্ষাৰ্থীয়ে মেট্ৰিক পৰীক্ষা দিয়া হাই ছেকেণ্ডাৰী পৰীক্ষা দিয়া কিছুমান শিক্ষাৰ্থীয়ে ইমান অশ্লীল লেংগুৱেজ তোমালোকৰ সংস্কাৰ কি হয় তোমালোকে যিবিলাকে মই আজিৰ তাৰিখত উল্টা পুল্টা কমেণ্ট দিছা ঠিক আছে তোমালোকে কৈছে কেনচেল দ্য বৰ্ড এক্সাম মই কৈছোঁ পৰীক্ষা কেনচেল কৰিব নালাগে যদিহে কভিডৰ ছিটুৱেশ্যনটো নিয়ন্ত্ৰণ হয় ঠিক আছে কাৰণ তোমালোকৰ নিচিনা প্ৰত্যেকৰে এটা আশা নাথাকে যে কেৱল পৰীক্ষাৰ পাছ মাৰ্কি বাকী পাছ কৰা মাৰ্কশ্বিটখন মই পাওঁ বহুতো শিক্ষাৰ্থীৰ প্ৰিপাৰটৰী নাৰ্চাৰীৰ পৰা যেতিয়া পঢ়ে সেই শিক্ষাৰ্থীজনৰ এটা সপোন থাকে আৰু সেই শিক্ষাৰ্থীজনৰ লগতে ঘৰৰো এটা ঘৰৰ মাক দেউতাকৰো এটা সপোন থাকে যে আমাৰ ল'ৰা বা আমাৰ ছোৱালীজনী কিবা এটা ভাল ৰিজাল্ট কৰিব মই সেইটোৰ পক্ষে মাত মাতিছোঁ মই এইটো কথা কোৱা নাই যে কভিডৰ ছিটুৱেশ্যন হৈছে সকলোকে পৰীক্ষাত বহাই দিয়ক সেইটো কথা মই কোৱা নাই মই কৈছোঁ কি যিহেতু আমাৰ চৰকাৰে বিজেপি চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীনত চৰকাৰ বিজেপি চৰকাৰ
তেখেতে সম্পূৰ্ণৰূপে কষ্ট কৰি আছে যাতে আমাৰ অসমত কোভিড সিচুয়েশ্বনটো নিৰ্মূল হয়। তাৰ কাৰণে আপোনালোকে ৱেট কৰক আৰু হিমন্ত বিশ্ব শৰ্মাৰ মানে ওপৰত আপোনালোকে বিশ্বাস ৰাখক আৰু শিক্ষা বিভাগৰ ওপৰত আপোনালোকে বিশ্বাস ৰাখক যাতে আমাৰ পৰীক্ষাবিলাক তেখেতে সুকলমে পাতিব পাৰে। মই এইটোৱে কথা কৈছোঁ, মইতো কোৱা নাই যে ক'ভিডৰ চিটুৱেশ্যনত নামত আপোনালোকে পৰীক্ষাখিনি পাতক। যদি আপোনালোকে এটা কথা গম নাপায় যে এইখন এখন গণতান্ত্ৰিক দেশ, ইয়াতে সাজিন আক্তাৰে যেনেকৈ মাত মাতি আছে কেনচেল দ্য বোৰ্ড এক্সাম, সেইটো তাৰ পইণ্ট অফ ভিউ। আৰু মোৰ পইণ্ট অফ ভিউটো হৈছে যে পৰীক্ষা পাতিব লাগে যদিও ক'ভিড চিটুৱেশ্যনটো নিৰ্মূল হয়, কাৰণ বহুতখিনি ষ্টুডেণ্টে সৰুৰে পৰা সপোন দেখিছে মেট্ৰিক বা হাই ছেকেণ্ডেৰী পৰীক্ষাত ভাল এটা ফলাফল কৰাৰ কাৰণে। গতিকে সাজিন আক্তাৰে এইবিলাক ষ্টুডেণ্টক প্ৰতিনিধিত্ব কৰি আছে। আৰুতো বহুতো এনেকুৱা ষ্টুডেণ্ট আছে, আপোনালোকে চাগে গমেই পাইছে, বহুতো ষ্টুডেণ্টে ৰাস্তালৈকে ওলাই আহিছে প্ৰতিবাদ কৰাৰ কাৰণে, মানে কি কেনচেল দ্য বোৰ্ড এক্সাম, মানে ৰাস্তালৈকে ওলাই আহোঁতে ৰাস্তালৈকে যেতিয়া প্ৰতিবাদ কৰে যে কেনচেল দ্য বোৰ্ড এক্সাম, কেনচেল দ্য বোৰ্ড এক্সাম, সেইটোত মানে ক'ভিড নহয় ন, কিন্তু পৰীক্ষা দিব আহিলে ক'ভিড হয়। এইটো এটা চিন্তনীয় বিষয়। আৰু মই এটা কথাত বহুতো লাজ পাইছোঁ, যিমানখিনি মই অশ্লীল কমেণ্ট পালোঁ, মই এই অশ্লীল কমেণ্টখিনি পাই পেলাই এটা কথাত মোৰ লাজ লাগিছে, এইসকল বাৰু অসমৰ অৰিজিনেল শিক্ষাৰ্থী হয়নে? এখেতসকলে একচুৱেলি মাথা কটাই পেলাই পঢ়িছে নে কেৱল পৰীক্ষাত নম্বৰ পোৱাৰ কাৰণে মুখস্থ কেৱল পঢ়িবলৈকে পঢ়িছে? এটা খুব চিন্তনীয় বিষয়। আৰু এইসকল ল'ৰা ছোৱালী আজি 16 বছৰ 17 বছৰ বয়স, এইবিলাক ল'ৰা ছোৱালী যাই পেলাই কালিৰ তাৰিখত ভোটাধিকাৰ দিয়াৰ অধিকাৰ পাব আৰু এখেতসকল আমাৰ ভাৰতৰ নাগৰিক হিচাপে এটা চিহ্নিত হ'ব আৰু এখেতসকলে ভোট দি পেলাই আমাৰ এখন চৰকাৰ গঠন কৰিব আৰু এখেতসকলৰ জৰিয়তে যিবিলাক চৰকাৰ গঠিত হ'ব, কেনেকুৱা ধৰণৰ চৰকাৰ গঠন হ'ব, এটা খুব চিন্তনীয় বিষয়। যদি ইমানে যদি এইসকল যদি পুৰা সুশিক্ষাৰ্থী, পুৰা যদি যোৱা বছৰ যদি ভালকৈ পঢ়িছে বা কিবা, ঠিক আছে মই বাৰু কিবা বেয়াই কৈছোঁ, ঠিক আছে মই বাৰু কিবা বেয়াই কৈছোঁ, মই কিবা তোমালোকক ধৰা কিবা মনত আঘাত দি পেলাই কিবা কথা কৈছোঁ, কিন্তু মোৰ কথাখিনি কেনেকুৱা, কমেণ্টত এটা গঠনমূলক পৰামৰ্শ আগবঢ়াব লাগিছিল ন, ইফালে সাজিন আক্তাৰে তোমালোকৰ কাৰণে তোমালোকৰ কাৰণে সুপ্ৰিম কোৰ্টত লাগি আছে যে পৰীক্ষা কেনচেল কৰা, আৰু সেইবিলাক যিসকল পৰীক্ষাৰ্থীয়ে বিচাৰিছে পৰীক্ষা কেনচেল কৰা। আৰু মই কিটো কথা কৈছোঁ যে ক'ভিডৰ চিটুৱেশ্যনটো যদি ভাল হয় পৰীক্ষা পাতিব লাগে, আৰু সেই অকল ষ্টুডেণ্টে আহি পেলাই এনেকুৱা উল্টা পুল্টা মা বেহেন লৈ গালি দি আছে, ইয়াৰ কেনেকুৱা ধৰণৰ শিক্ষাৰ্থী এইবিলাক, হয়